নমস্কার, আমি আজি আছো এজন বিশেষ শিল্পীর বাসগৃহত। এজন প্রচার বিমুখ শিল্পী নিরবচ্ছিন্নভাবে তেওঁ দুটাকৈ দশক সাংস্কৃতিক ক্ষেত্রখনত কাম করে আহিছে। তেওঁৰ অবদান যথেষ্ট আছে। যোৰহাটৰ এটা অতি চিনাকি নাম তথা সমগ্র রাজ্যরে এটা অতি চিনাকি নাম। রূপসজ্জা মঞ্চসজ্জার ক্ষেত্রত তেওঁৰ আছে এটা সুকীয়া চিনাকি। তেওঁ পুনৰ কৈছো নিরবচ্ছিন্নভাবে প্রচার বিমুখ হৈ কাম কৰি আছে, কেৱল মাত্র কাম কৰি গৈছে, কেৱল মাত্র কাম কৰি গৈছে। নিজৰ ব্যক্তিগত লাভালাভৰ কথা চিন্তা নকৰি কেৱল মাত্র সাংস্কৃতিক ক্ষেত্রখনৰ উত্তৰণৰ বাবে তেওঁ অহোপুরুষার্থ কৰি গৈছে। তেওঁৰ বিষয়ে আজি আপোনালোকক আমি জনাম। এজন প্রকৃত শিল্পী নিরবচ্ছিন্নভাবে দুটা দশক সাংস্কৃতিক জগতখনৰ সৈতে জড়িত হৈ আছে যোৰহাটৰ বিশিষ্ট শিল্পী বিচিত্ৰ বৰা। সাংস্কৃতিক জগতৰ এটি অতি চিনাকি নাম বিচিত্ৰ বৰা। মঞ্চসজ্জা রূপসজ্জাকে আদি কৰি মঞ্চ বা কেমেৰাৰ পাছফালৰ প্ৰতিটো কৰ্মতে নিপুণ এইজন শিল্পী। শৈশৱতে ৰঙৰ সৈতে কথা পাতিবলৈ শিকি বিচিত্ৰ বৰা এতিয়া হৈ পৰিল যোৰহাট তথা ৰাজ্যৰ সাংস্কৃতিক জগতৰ এজন নিষ্ঠাবান সেৱক। মঞ্চসজ্জা ৰূপসজ্জাত দেখুৱা পাৰদৰ্শিতাৰ বাবেই ভাৰতীয় দলিত সাহিত্য একাডেমীৰ বিশেষ বঁটাও লাভ কৰিলে এইজন শিল্পীয়ে। হাতৰ যাদুৰে নাট্যমঞ্চৰ প্ৰতিটো সামগ্ৰীকেই জীৱন্ত কৰি তোলা বিচিত্ৰ বৰা যেন নিজেই এটা বৃহৎ অনুষ্ঠান। বছৰ বছৰ ধৰি যোৰহাট থিয়েটাৰৰ সৈতে জড়িত হৈ আছে শিল্পীজন। পৰিতাপৰ কথা, কেঁচা মাটিৰ গুণ লৈ শিল্প সাধনাত ব্ৰতি থকা এই শিল্পীজনে আজিলৈকে লাভ নকৰিলে কোনো চৰকাৰী সাহায্য। চিনেমা নাটক আজি মই চেট ডিজাইনৰ কাম কৰি আছোঁ, তাৰপৰা মেকআপৰ কামো সমানে লৈ গৈ আছোঁ। এইখিনি কৰ্ম আজি বিহুচা মই কাম কৰি আহি আছোঁ। ৰাইজেও খুব ভালেই পাইছে তেনেকৈ, আৰু কেনেকৈ কেনেকৈ কিদৰে আগবাঢ়ি যাওঁ সেইটো আপোনালোকৰ আশীৰ্বাদ লাগিব মোৰ। আৰম্ভণিতে চিত্ৰকলাৰ পৰা আৰম্ভ কৰিছিলোঁ, তাৰপিছত মোৰ বেছি ইণ্টাৰেষ্টেড হৈ গ'লোঁ মই ডিজাইন কৰিলোঁ। আপোনাৰ চেটৰে হওক বা এইবিলাক কপাৰ দিব নোৱাৰে হওক, হাতৰ কাপোৰৰ ওপৰত মোৰ বেছি আগ্ৰহ, সেইকাৰণে মই সেই দিশটো বাছি ল'লোঁ আৰু সেইমতে কাম আগবাঢ়ি গৈছোঁ। সেইমতে